যোৱাৰাতিয়ে মই ফোনযোগে খবৰটো পালোঁ, মানে তাৰ আগৰ পৰাই এই ল'ৰাটোৰ ওপৰত অন্যায় অত্যাচাৰ চলাই আছে এই ল'ৰাটোৰ দাদীয়ে। ল'ৰাটোৰ বয়স কিমান? ল'ৰাটোৰ বয়স মোটামুটি 10-12 বছৰ। তো যোৱাৰাতি মই 12টা বজাত ফোনযোগে খবৰ পাইছোঁ, মই লগে লগে আহিছোঁ। আহি পেলাই মই নিজে মেডিকেলত লৈ গৈছোঁ, পুলিচ প্ৰশাসনৰ লগত যোগাযোগ কৰিছোঁ। প্ৰশাসনে মোক কৈছে ৰাতিপুৱা মই যাই আছোঁ, তো সেই হিচাপত আমি মেডিকেল কৰে ৰাতিয়ে ল'ৰাটোক ইয়াতে থৈ গৈছিলোঁ। কিন্তু ঘটনাটো হ'ল ৰাতিপুৱা আকৌ সেই দাদীজনীয়ে সেই ল'ৰাটোৰ ওপৰত অত্যাচাৰ চলাবলৈ আহোঁতে ইয়াৰে ৰাইজে গোটেই ৰাইজে বুঢ়ীটোক আটক কৰিছে। আৰু আটক কৰি এতিয়া আমি ৰাইজৰ ফালৰ পৰা পুলিচৰ হাতত পঠাই দিলোঁ। এতিয়া প্ৰশাসনে যি ব্যৱস্থা লয় সেইটো আমি দৃষ্টিগোচৰ কৰিম নিশ্চয়। ইয়াৰ নাতি ল'ৰাজন আগৰ পৰাই নিৰ্যাতন কৰি আহিছে বুলি? হয়, মই খবৰ পোৱা মতে ইয়াৰ আগতেও 2-3বাৰ মানে অন্যায়ভাৱে অত্যাচাৰ কৰিছিল। ইয়াৰ আগতেও হাত ভৰি বান্ধি পেলাই নদীত পেলাই দিবলৈ এটা সিহঁতে এটা পৰিকল্পনা লৈছিল, কিন্তু সেইটো ছাকচেছফুল হ'ব পৰা নাই। কিন্তু যোৱা ৰাতি আকৌ যেতিয়া ল'ৰাটো টোপনি যায় তেতিয়া সেই ল'ৰাটোক হাত ভৰি বান্ধি পেলাই হাতুৰিৰে কোবাই পেলাই এই ল'ৰাটোক চিৰিয়াছ হিচাপত কৰে। সেই হিচাপত আমি ট্ৰিটমেণ্ট কৰোঁ আৰু এতিয়া গুৰুটোক আমি থানাত লৈ যাওঁ। গুৰু এনেই সকালে গুৰু লাগিছে, দুৰ্বলা নাৰ দিছে, সন্ধ্যাবেলা গুৰু এনেই লাগে বড়ো তো পুরা মারি দিল করে।